ব্ৰহ্মাণ্ড ভেদি বোৱাব লাগিব ভক্তিৰসৰ নিজৰা মাজত আৰু মাত্ৰ দহ তাৰিখ আই বাপ ভকত বৈষ্ণৱক আদৰিবলৈ উন্মুখ আয়োজক সমিতি এতিয়া 60% সম্পূৰ্ণ হৈছে আৰু আমি দ্ৰুতগতিত লাগি আছে ভকত হ'বলৈ আৰু গুৰুজনাক আমি দিনে ৰাতিয়ে খাটিছোঁ যাতে পৰিৱেশনখন খুব ধুনীয়া হয় 10 ফেব্ৰুৱাৰীৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে চিমেণ্ট চাপৰিৰ পৰমানন্দ আটা ক্ষেত্ৰত অনুষ্ঠিত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 92 সংখ্যক অধিৱেশন নামঘৰ বাটচৰা ধৰ্মধ্বজাৰ বেদী সজাৰ কাম প্ৰায় সম্পূৰ্ণ চিত্ৰপথত উজ্বলিব ধেমাজিৰ নৈসৰ্গিক শোভা ধেমাজিৰ চিমেণ্ট চাপৰিৰ এই চেৰেন পথাৰৰ পৰমানন্দ আটা ক্ষেত্ৰত অনুষ্ঠিত হ'ব শংকৰদেৱ সংঘৰ 92 সংখ্যক অধিৱেশন আৰু এই অধিৱেশনৰ বাবে ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে আৰু এই মুহূৰ্তত আমি দেখাব খুজিছোঁ ধৰ্মধ্বজা প্ৰায় 16 ফুট উচ্চতাৰ এই ধৰ্মধ্বজাৰ যিমান এই ঠাই এই ধৰ্মধ্বজাত এইবাৰ ফুটি উঠিব ধেমাজিৰ বিভিন্ন প্ৰাকৃতিক অঞ্চল ধেমাজিৰ চিমেণ্ট চাপৰিৰ যি অঞ্চল এই চিমেণ্ট চাপৰি দলঙকে ধৰি চিমেণ্ট চাপৰিৰ আশে পাশে পবা যি অভয়াৰণ্য পবা অভয়াৰণ্যত পোৱা বিভিন্ন পশু পক্ষী ইয়াত ভাস্বৰ হৈ উঠিব ধৰ্মধ্বজাত এই পতাকাবিধিতে আমি ধেমাজি জিলাৰ যিমানবিলাক প্ৰাকৃতিক সৌন্দৰ্য বা ধেমাজি জিলাৰ যিবিলাক আমাৰ কীৰ্তিস্তম্ভ আছে আমি গোটেইখিনি ইয়াত চিনাকি কৰাই দিব বিচাৰিছোঁ যাতে উত্তৰ পূৰ্বাঞ্চলৰ যিসকল ভকত বৈষ্ণৱ আহে বা সকলোৱে তেওঁলোকে ইয়াতে আহিলে আমাৰ গোটেই ধেমাজিখনৰ প্ৰতিচ্ছবিটো দেখা পাব আৰু পবা বিশেষভাৱে আমি পবা বনাঞ্চলখনক আমি বিশেষ গুৰুত্ব দিছোঁ মুখে হৰি নাম সংসাৰে নাই আন কাম গুৰুজনাই দি থৈ যোৱা পৰম্পৰাৰে আদৰিবই লাগিব ভকত বৈষ্ণৱক সেয়ে অধিৱেশনৰ স্থলীত নিৰন্তৰ আখৰা চলিছে নাম কীৰ্তন প্ৰসংগৰ শংকৰদেৱ সংঘৰ অধিৱেশনৰ আছে এক অনন্য মাদকতা ভকত বৈষ্ণৱে বিচাৰে ৰৈ যোৱা বাটৰুৱা পৰাণ জোৰাই শুনি যোৱা হৰিগুণ গান ব্যুৰো ৰিপৰ্ট DY365